Afternoon Express our studio at my Pranjal Pratim Hazarika. Olympicot bronzer podogini, as he protombarlo upon Corhonola Hibo Lovelina. Lovelinak adorable Ukol Mahol Poribe, Paramokia Corhonot. Koror Homibote Hosa Huse Pentel, if a sorkari have a Lovelinak adorable Bebosta Krohon Korahuse, Lovelinak adorar Hompuno Bebostapona Niji Todaro Kurise, Stanio Bidhe Bisozit Fukone. Borbotar Usotor Matemic Bidalo Kelpotarot Hosa Huse, Brihot Pendel. আজি দিল্লিৰ পৰা বিমান যোগে পুনে পুনে অৱতৰণ কৰিব ডিমাপুৰত ডিমাপুৰৰ পৰা বাইক ৰেলী যোগেদি অনা হ'ব লভলিনাক ডিমাপুৰৰ পৰা আহি প্ৰথমে আশীৰ্বাদ ল'ব দেওপানী মন্দিৰত তাৰ পৰা সৰুপথাৰ হৈ বৰপথাৰত উপস্থিত হ'ব লভলিনা আৰু তাতে চৰকাৰীভাৱে ৰাজহুৱা সম্বৰ্ধনাৰ ব্যৱস্থা কৰা হৈছে য'ত উপস্থিত থাকিব অসম চৰকাৰৰ তিনিজনকৈ মন্ত্ৰী অজন্তা নেওগ অতুল বৰা আৰু ক্ৰীড়া মন্ত্ৰী বিমল বৰা লভলিনাক আদৰিবলৈ পথত লগোৱা হৈছে ডাঙৰ ডাঙৰ বেনাৰ পোষ্টাৰ उत्फुल्लित হৈ পৰিছে সমগ্ৰ ধনখিৰি মহকুমাবাসী আৰু লভলিনাৰ বিমান অৱতৰণ কৰাৰ পাছতে তেওঁ ডিমাপুৰৰ পৰা নিজৰ ঘৰ অভিমুখে ৰাওনা হ'ব আৰু পুনপতীয়া সম্প্ৰচাৰ ব্যৱস্থা গ্ৰহণ কৰিছো আমাৰ কেবাগৰাকী সাংবাদিক লাইভত আছে প্ৰণৱ জ্যোতি হয়কিয়া লগতে দেবাশিস গৌতম প্ৰথমে প্ৰণব জ্যোতিৰ কাখলৈ যাব বিচাৰিছো প্ৰণব জ্যোতি হয় আসলতে আজি লাভলিনা বৰগোহাঁই নিজৰ গৃহভূমিলৈ আহিবা আৰু গৃহভূমিত দেখা পোৱা গৈছে গোলাঘাট জিলাৰ প্ৰশাসন তথা ধনখিৰি ক্ৰীড়া ধনখিৰি ক্ৰীড়াই আসলতে ইয়াত আটক ধুনীয়াকৈ লাভলিনা বৰগোহাঁইক আদৰিবলৈ আসলতে ব্যাপক আয়োজন কৰা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে ইয়াৰ যি বৰপথাৰ উচ্চতৰ মাধ্যমিকৰ যি খেলপথাৰৰ প্ৰাংগণ আছিল সেই খেলপথাৰ প্ৰাংগণত দেখা পোৱা গৈছে আসলে লাভলিনা বৰগোহাঁইক আদৰিবলৈ সকলো উৎফুল্লিত হৈ আছে ইতিমধ্যে বাইকেৰে ৰেলীৰে আদৰিবলৈ ইতিমধ্যে লাভলিনা বৰগোহাঁইক আদৰি আনিবলৈ ইয়াৰ পৰা ইতিমধ্যে বাইক ৰেলী ওলাই গৈছে যেহেতু ডিমাপুৰত অৱতৰণ কৰিব বিমানৰ আহি আৰু তাৰ পৰাই লাভলিনা বৰগোহাঁই দেওপানী মন্দিৰত সেৱা জনাই পুনে পুনে তেওঁ বৰপথাৰৰ নিজৰ গৃহভূমিলৈ আহিব আৰু তাৰ পৰিপ্ৰেক্ষিতত দেখা পোৱা গৈছে যি উচ্চতৰ মাধ্যমিক বৰপথাৰ উচ্চতৰ মাধ্যমিকৰ যি প্ৰাংগণ আছে সেই প্ৰাংগণত দেখা পোৱা গৈছে অতি আটক ধুনীয়াকৈ মণ্ডপ সজাই পৰাই তোলা হৈছে বিভিন্ন লোক ইয়ালৈ আগমন হৈছে প্ৰায় 40টাতকৈ অধিক সংগঠনে লাভলিনা বৰগোহাঁইক ইয়াত আদৰণি জনাব আৰু তাৰ সমান্তৰালভাৱে দেখা পোৱা গৈছে জিলা প্ৰশাসনে আসলতে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে আৰু অতি আটক ধুনীয়াকৈ ইয়াতে সকলো সজাই পৰাই তোলা হৈছে হয়তো কিছু সময়ৰ পিছতে লাভলিনা বৰগোহাঁই এই স্থানত উপস্থিত হ'ব আৰু এতিয়া দেখিবলৈ পোৱা গৈছে আসলে সকলো উৎসুকতা উৎফুল্লিত হৈ আছে কাৰণ বিশ্বৰ গৌৰৱ লাভলিনা বৰগোহাঁই কিছু সময়ৰ পিছতে ইয়াত উপস্থিত হ'ব আৰু অতি আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মই কেমেৰা পাৰ্চনক দেখুৱাবলৈ ক'ম আৰু এটা কথা ক'ব লাগিব এই মুহূৰ্তত যিহেতু বিশ্বৰ গৌৰৱ অসমৰ গৌৰৱ লাভলিনা বৰগোহাঁয়ে টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক অৰ্জন কৰি নিজ গৃহভূমিলৈ আজি আহিব আৰু এটা বছৰৰ মূৰত আচলতে তেওঁ ইয়ালৈ আহিব আৰু সকলো আনন্দিত হৈ আছে লাভলিনা বৰগোহাঁইক আদৰিবলৈ মই কথা পাতিব বিচাৰিম ইয়াতে মোৰ লগত বহু কেইজন লোক আছে তেওঁলোকৰ লগত মই কথা পাতিব বিচাৰিম দাদা কি ক'ব কেনেকৈ নাই এতিয়া লাভলিনা এতিয়া আমাৰ ডিমাপুৰ এয়াৰপোৰ্টত লেণ্ডিং হ'ল এতিয়া তেখেতসকল তাৰপৰা ওলাইছে আমি ইয়াৰ পৰা আমাৰ সজাত আমাৰ সকলো যাব দল সংগঠন সকলো যুৱকসকল গৈ আমি পদুমনিৰ পৰা আদৰণি জনাই আনিম এতিয়া ইমানতে ইয়াত আয়োজন কেনেকৈ এতিয়া আমাৰ ইয়াত সব আদৰিবৰ কাৰণে আমি সব ৰেডি হৈ গৈছে আমাৰ এতিয়া আমি বিহু দলেৰে আমি আদৰণি জনাই আনিম আৰু আমাৰ MLA DC ছাৰ সব সকলোসকল গৈছে তেখেতসকলে ধুনীয়াকৈ আদৰণি জনাই তাৰপৰা আনিব আৰু আমি ইয়াত আদৰণি ৰেডি হৈ আছে হয় নিশ্চয়কৈ সকলো উৎসুকতাৰে বাট চাই আছে কেতিয়া লাভলিনা বৰগোহাঁই নিজৰ গৃহত উপস্থিত হ'ব আৰু মোৰ লগত একাংশ লোক আছে মই পোনে পোনে জানিব বিচাৰিম কি ক'ব দাদা বিশ্বৰ গৌৰৱ অসমৰ গৌৰৱ আহি আজি নিজৰ গৃহভূমিত উপস্থিত হ'ব কেনেদৰে আয়োজন হয় নিশ্চিতভাৱে এইটো গৌৰৱৰ কথা আমি বৰপথাৰবাসী উৎফুল্লিত হৈ আছোঁ আজি উৎসৱমুখৰ পৰিৱেশ হৈ আছে আমি বৰপথাৰত আমাৰ ধনশ্ৰী কন্যা লাভলিনা বৰগোহাঁই আহি আছে আমাৰ মাজত খন্তেক সময়ৰ পিছতে আমাৰ ইয়াত উপস্থিত হ'বহি আমাৰ যুৱকসকল আগবাঢ়ি গৈছে তেওঁলোকে লাভলিনাৰ ফটো সম্বলিত এটা টি চাৰ্ট পৰিধান কৰি সকলো গৈছে বাইক লৈ গৈছে তেওঁলোকে আদৰি আনিবৰ কাৰণে গৈছে আৰু গোলাঘাট জিলা প্ৰশাসন আৰু ধনশ্ৰী ক্ৰীড়া সন্থাৰ উদ্যোগত আজি এই আড়ম্বৰপূৰ্ণ অনুষ্ঠানটি সম্বৰ্ধনা অনুষ্ঠানটি আয়োজন কৰা হৈছে আৰু লগতে এই গোটেই কাম কাজবিলাক আমাৰ তদাৰক কৰি আছে আমাৰ সমষ্টি সন্মানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়া। গতিকে আমি উৎসাহিত হৈ আছো। আমি এটা সময়হে গন্তি কৰি আছো যে কেতিয়া পাবহি লাভলীনা বৰগোহাঁই, কেতিয়া আমি দৰ্শন কৰিবলৈ পাম। আমি উৎফুল্লিত হৈ আছো, আনন্দমুখৰ পৰিৱেশ সৃষ্টি হৈ আছে। আজি আদৰণীয় অনুষ্ঠানত কোন কোন থাকিব, অসম চৰকাৰৰ ফালৰ পৰা কোন কোন ইয়াত উপস্থিত? নিশ্চিতভাৱে বহুত এতিয়ালৈকে আমাৰ আমি জনা তথ্যমতে 40টাতকৈও অধিক মানে সংগঠনৰ পৰা বিভিন্ন দল সংগঠনৰ পৰা সমন্বয়ৰ কাৰণে তেখেতসকল আহি উপস্থিত হৈছেহি। লগতে আমাৰ 4জনকৈ মন্ত্ৰী আমাৰ আজি উপস্থিত থাকিব। হয়, নিশ্চয়কৈ অতি আনন্দমুখৰ পৰিৱেশ এই মুহূৰ্তত লাভলীনাৰ গৃহভূমিত দেখা পোৱা গৈছে। অতি আনন্দমুখৰ পৰিৱেশ, আচলতে সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাই আছে কোন মুহূৰ্তত আহি লাভলীনা বৰগোহাঁই নিজৰ গৃহভূমিত উপস্থিত হ'ব। এটা বছৰৰ পিছত আচলতে লাভলীনা বৰগোহাঁই বিশ্ব জগত যিনি নিজ গৃহত উপস্থিত হ'ব। মই কেমেৰা পাৰ্চনক পুনৰ সেই সময় দৃশ্য দেখুৱাবলৈ ক'ম। অতি আটক ধুনীয়াকৈ যি মণ্ডপ, সেই মণ্ডপ অতি আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। 4জনকৈ মন্ত্ৰী ইয়াত উপস্থিত থাকিব। লাভলীনা বৰগোহাঁইৰ আদৰণীয় অনুষ্ঠান উপস্থিত থাকিব। তাৰ সমান্তৰালভাৱে 40টাতকৈ অধিক বিভিন্ন দল সংগঠনে লাভলীনা বৰগোহাঁইক আদৰি আনিব আৰু ইতিমধ্যে ইয়াৰ পৰা লাভলীনা বৰগোহাঁইক আদৰি আনিবলৈ এটা দল বাইক ৰেলী কৰি তালৈ গৈছে আৰু লাভলীনা বৰগোহাঁইক আচলতে বিপুল আদৰণি জনাই আনিব। যিহেতু এটা কথা এই মুহূৰ্তত ক'ব লাগিব, সকলোৱে বিচাৰিছে লাভলীনা বৰগোহাঁই যি মনোবল, সেই মনোবল বৃদ্ধিৰ বাবে এনেদৰে অতি আটক ধুনীয়াকৈ আদৰণীয় অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে আৰু বিশেষকৈ সৰুপথাৰৰ বিধায়ক বিশ্বজিৎ ফুকনৰ নেতৃত্বতে এনেদৰে এক আচলতে আদৰণীয় অনুষ্ঠান আয়োজন কৰিছে আৰু বিভিন্ন স্থানৰ পৰা ইয়ালৈ লোক আহিছে, জিলা প্ৰশাসনৰ লোক উপস্থিত আছে, সকলো ইয়ালৈ আহিছে। অতি আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে, সম্পূৰ্ণ ব্যৱস্থা অতি আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। আৰু এটা কথা ক'ব লাগিব, জগতজনী যিহেতু লাভলীনা বৰগোহাঁই প্ৰথমবাৰৰ বাবে নিজৰ গৃহভূমিত উপস্থিত হ'ব। বিভিন্ন স্থানৰ পৰা, সমগ্ৰ গোলাঘাট জিলাই নহয় অসমৰো ভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ লাভলীনা বৰগোহাঁইক এবাৰ নিজ চকুৰে চাবলৈ, নিজক চাবলৈ আচলতে এনেদৰে সকলো ওলাই আহিছে। সকলো এক আনন্দমুখৰ পৰিৱেশ বুলি এই মুহূৰ্তত ক'ব লাগিব। যিহেতু দেখা পোৱা গৈছে বিভিন্ন স্থানৰ পৰা ইয়ালৈ লোক আহিছে। বিহু নৃত্য আদি যি অসমীয়া কৃষ্টি সংস্কৃতি আছে, সেই কৃষ্টি সংস্কৃতিৰে আদৰি অনা হ'ব লাভলীনা বৰগোহাঁইক আৰু সকলো আনন্দমুখৰ পৰিৱেশ দেখা পোৱা গৈছে। লাভলীনা বৰগোহাঁইক আদৰিবলৈ সমগ্ৰ গোলাঘাটবাসী তথা অসমবাসীয়ে বুলি ক'ব লাগিব এই মুহূৰ্তত, কাৰণ অসমৰ বিভিন্ন প্ৰান্তৰ পৰাও ইয়ালৈ লোক আহিছে। এই উচ্চতৰ মাধ্যমিক বৰপথাৰ উচ্চতৰ মাধ্যমিক খেলপথাৰ প্ৰাংগণলৈ বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে আৰু সকলোৱে আৰু এটা কথা ক'ব লাগিব, ইয়াত থকা কেমেৰা পাৰ্চনক দেখাল কম, ইয়াত যিসকল লোক উপস্থিত আছে সকলোৱে লাভলীনা বৰগোহাঁইৰ ছবি থকা টি চাৰ্ট, স্পৰ্টিং পিন্ধি আছে আৰু সকলোৱে এনেদৰে এক আনন্দমুখৰ পৰিৱেশ বুলি ক'ব লাগিব। এই মুহূৰ্তত বিভিন্ন স্থানৰ পৰা ইয়ালৈ লোক আহিছে, প্ৰশাসনৰ লোকেই হওক বা সাধাৰণ লোকেই হওক, সকলোৱে এবাৰ নিজ চকুৰে প্ৰত্যক্ষ লাভলীনা বৰগোহাঁইক প্ৰত্যক্ষ কৰিবলৈ ইয়ালৈ আহিছে আৰু এক আনন্দমুখৰ পৰিৱেশ এই মুহূৰ্তত এই বৰপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰৰ প্ৰাংগণত এক উৎসৱমুখৰ পৰিৱেশ। মই কেমেৰা পাৰ্চনক সেইসমূহ দৃশ্য দেখুৱাবলৈ ক'ম। এতিয়াও আচলতে অগণন লোকৰ ইয়ালৈ আগমন হৈছে। যিহেতু এটা বছৰৰ পিছত লাভলীনা বৰগোহাঁই বিশ্ব জয় কৰি নিজ গৃহভূমিত উপস্থিত হ'ব আৰু তাৰ পৰিপ্ৰেক্ষিতত দেখা পোৱা গৈছে গোলাঘাট জিলাৰ প্ৰশাসন, ধনশিৰি ক্ৰীড়া সন্থাৰ সৌজন্যত আচলতে অতি আনন্দমুখৰ পৰিৱেশ। মই বিভিন্নজনৰ লোক আছে ইয়াতে, মই তেওঁলোকৰ লগত পুনৰ কথা পাতিব বিচাৰিম। কেনেদৰে দাদা, ক'ৰ পৰা আহিছে, কেনেকুৱা লাগিছে, কি ক'ব? হয়, নিশ্চয়কৈ বিভিন্ন স্থানৰ পৰা লোকসকল ইয়ালৈ আহিছে, এক আনন্দমুখৰ পৰিৱেশ বুলি এই মুহূৰ্তত ক'ব লাগিব। মই কেমেৰা পাৰ্চনক পুনৰ সেইসমূহ দৃশ্য দেখুৱাই থাকিবলৈ ক'ম। বিভিন্ন স্থানৰ পৰা ইয়ালৈ লোকসকল আহিছে আৰু সকলোৱে আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে। সমগ্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ প্ৰাংগণত এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে। প্ৰাঞ্জল, নিশ্চয় প্ৰণৱজ্যোতি শইকীয়া, আনন্দমুখৰ পৰিৱেশ আমি দেখিবলৈ পাইছোঁ আৰু লাহে লাহে তাত মানুহৰ সংখ্যা বাঢ়িবলৈ ধৰিছে। এজন এজনকৈ আহি আছে। লাভলীনা আৰু কিছু সময়ৰ পাছতে আহি পাব, যিহেতু ডিমাপুৰত তেওঁৰ বিমান অৱতৰণ কৰিছে। তাৰ পৰা তেওঁক আদৰি আনিবলৈ বিশেষ উদ্যোগ গ্ৰহণ কৰা হৈছে আৰু বাইকেদিও বহু সংখ্যক যুৱক লাভলীনাৰ ফটো সম্বলিত টি চাৰ্ট পৰিধান কৰি আগবাঢ়িছে লাভলীনাক আদৰি আনিবলৈ। আনুমানিক কিমানমান সময় লাগিব প্ৰণৱ, লাভলীনা তাত উপস্থিত হোৱালৈকে? হয়, আৰু 1 ঘণ্টা বা 45 মিনিটৰ পিছতেই লাভলীনা বৰগোহাঁই এই বৰপথাৰ যি উচ্চতৰ মাধ্যমিক খেলপথাৰৰ প্ৰাংগণত যি আদৰণি অনুষ্ঠান আছে সেই অনুষ্ঠানত উপস্থিত হ'ব ইতিমধ্যে ইয়াৰ পৰা বিভিন্ন লোক ইয়াৰ পৰা লাভলীনা বৰগোহাঁইক আদৰি আনিবলৈ ইতিমধ্যে লোকসকল গৈছে আৰু কিছু সময়ৰ পিছতে আমি উদ্যোক্তাসকলৰ লগত কথা পাতোতে গম পাই যে কিছু সময়ৰ পিছতেই লাভলীনা বৰগোহাঁই নিজ গৃহভূমিত উপস্থিত হ'ব এক অতি আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰি আছে প্ৰাঞ্জল ধন্যবাদ যেহেতু তিনিগৰাকী মন্ত্ৰী থাকিব প্ৰণৱজ্যোতি শইকীয়া লগতে তেওঁৰ শিক্ষাগুৰুসকলো হয়তো তাত থাকিব নহয় জানো হয় নিশ্চয়কৈ তিনিজনকৈ মন্ত্ৰী উপস্থিত থাকিব ক্ৰীড়া মন্ত্ৰী উপস্থিত থাকিব অজন্তা নায়ক উপস্থিত থাকিব আৰু তেওঁ যিসকল শিক্ষাগুৰু আছিল সেই শিক্ষাগুৰুসকলো উপস্থিত থাকিব এই আদৰণি অনুষ্ঠানত প্ৰাঞ্জল প্ৰণৱ যেহেতু তেওঁৰ বাসগৃহটো এক অনন্য পৰিৱেশে বিৰাজ কৰি আছে বাসগৃহৰ চৌহদত তেওঁৰ চোতালতো পেণ্ডেল দিয়া হৈছে তাতো আজি বিশেষ কাৰ্যসূচী আছে এয়া আপুনি বৰপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰৰ কাৰ্যসূচী দেখুৱাইছে কিন্তু আকৌ আন কেইবাটাও কাৰ্যসূচীত আজি মুঠতে ঘৰত উপস্থিত হোৱাৰ পাছত কেৱল আনন্দৰ লহৰ উঠিব তাত নহয় জানো প্ৰণৱ হয় প্ৰাঞ্জল অতি আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিব যিহেতু তেওঁ ঘৰৰ কাষতে যি বৰপথাৰ উচ্চতৰ মাধ্যমিকৰ খেলপথাৰ প্ৰাংগণত বৃহৎ পেণ্ডেল দি আচলতে লাভলীনাক আদৰিবলৈ সাজু হৈছে তাৰ সমান্তৰালভাৱে তেওঁ যি ঘৰ সেই নিজৰ ঘৰতো পেণ্ডেল দি আচলতে এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে আচলতে সকলোতে এক কথাত ক'বলৈ গ'লে সমগ্ৰ গোলাঘাট জিলাতেই এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে প্ৰাঞ্জল ধন্যবাদ প্ৰণৱজ্যোতি শইকীয়া আপুনি লাইনত থাকিব আমাৰ সৈতে কিন্তু এবাৰ আমাৰ আন এগৰাকী সাংবাদিক দেৱাশিষ গৌতমৰ সৈতে যোগাযোগ স্থাপন কৰিছে পোনপটীয়া সম্প্ৰচাৰত দেৱাশিষ গৌতম লাভলীনা আহি পাব আৰু এঘণ্টা বা ডেৰ ঘণ্টা সময় সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে আৰু সেই উৎকণ্ঠা এতিয়া অৱসান হ'ব এঘণ্টা ডেৰ ঘণ্টাৰ পাছত কেনে পৰিৱেশ দেৱাশিষ শুনিছে আপুনি হয় শুনিছো দেৱাশিষ পোনপটীয়া সম্প্ৰচাৰত আছো আমি পৰিৱেশ দেখুৱাও হয় হয় মই বৰ্তমান কাৰ্বি-আংলং সীমান্তত আছোঁ মই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ আৰু ইয়াৰ পৰাই লাভলীনাক আদৰি লৈ যোৱা হ'ব ইয়াৰ পৰা বৃহৎ বাইক ৰেলী কৰা হ'ব আৰু এই কাৰ্বি-আংলং সীমান্তৰ পৰা এক বৃহৎ বাইক ৰেলীয়ে তেওঁক নিজৰ গৃহলৈ লৈ যোৱা হ'ব বৰপথাৰলৈ লৈ যোৱা হ'ব মই এজন ব্যক্তিৰ ওচৰত যাব বিচাৰোঁ কওকচোন ইয়াৰ পৰাই লৈ যোৱা হ'ব কি ক'ব আৰু কিমান সময় আছে আহি পাবলৈ হয় ভাৰত গৌৰৱ অসম কন্যা ইতিমধ্যে নাগালেণ্ডৰ ডিমাপুৰ বিমানবন্দৰত অৱতৰণ কৰি গৃহ জিলা অভিমুখে ৰাওনা হৈছে আৰু তেখেতক গোলাঘাট জিলা প্ৰশাসন ধনশিৰি জিলা ক্ৰীড়া সন্থা আৰু সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনে সদল পদে আদৰি আনিছে সদল পদে আদৰি আনি যেতিয়া কাৰ্বি আংলঙৰ মাজেৰে আদৰি আনিব তাৰ পিছতে ধনশিৰি ব্ৰীজ পাৰ হৈ যেতিয়া গোলাঘাট জিলা অভিমুখে ৰাওনা হ'ব তেতিয়া এই ধনশিৰি ব্ৰীজৰ পৰাই এক বৃহৎ বাইক সমদলেৰে বক্সাৰগৰাকীক বৰপথাৰলৈ আদৰি নিয়া হ'ব আৰু বৰপথাৰত ৰাজহুৱাভাৱে এক তেওঁক সম্বৰ্ধনা জনোৱা হ'ব হয় প্ৰাঞ্জল আৰু যথেষ্ট সংখ্যক লোক আছে বহু দল সংগঠন আহিছে আদৰিবলৈ কি ক'ব এই মুহূৰ্তত লাভলীনা কিছু মুহূৰ্তত ভিতৰতে এইখিনি আহি পাবহি কি ক'ব এই মুহূৰ্তত চাওক আমি পুৱাৰ পৰা আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতি কৰ্মীসকলে তাইক এবাৰ চাবলৈ আচলতে আমি কিমান গৌৰৱ অনুভৱ কৰিছোঁ যে ক'ব পৰা নাই আজি আমি লাভলীনাক কাষৰ পৰা দেখা পাম আৰু সমগ্ৰ আচলতে দেশতে তাইক যিধৰণে আচলতে আদৰণি জনোৱা হৈছে আমি অসমবাসী হিচাপে আমি গৌৰৱ অনুভৱ কৰিছোঁ আৰু আমি এটা কথা কৈছোঁ যে লাভলীনা সদায় লাভলীনা হৈ থাকিব আৰু আমি কৈছোঁ যে লাভলীনাই যিহেতু পেৰিছত পুনৰ তেওঁ অলিম্পিকত তেওঁ প্ৰতিনিধিত্ব কৰিব ভাৰতবৰ্ষৰ আমি আশা কৰিছোঁ যে তাত তেওঁ গ'ল্ড মেডেল এটা ল'ব আৰু আমি দেখিছে আৰু আজি আমি ৰাতিপুৱাৰ পৰা আমি তেওঁক এখন সম্বৰ্ধনা পত্ৰ দিবলৈ আমি অলপমান মৰম যাচিবলৈ অসমীয়া এখন ফুলাম গামোচা এটা অলপ মৰম যাচিবলৈ আমি ৰাতিপুৱাৰ পৰা ৰখি আছোঁ গতিকে আমি আশা কৰিছোঁ লাভলীনা আৰু খন্তেক সময়ৰ পিছতে পাবহি অসম জৰি লাভলীনাৰ কাৰণে বহুতো শুভেচ্ছা আছে শুভকামনা আছে তাই সদায় জিলিকি থাকিব লাভলীনা সদায় লাভলীনা হৈ থাকক হয় লাভলীনা হৈ থাকিব প্ৰাঞ্জল আৰু এই মুহূৰ্তত এই কাৰ্বি-আংলং আৰু গোলাঘাটৰ সীমান্তত অসংখ্য লোক আহি উপস্থিত হৈছে বিশেষকৈ ধনশিৰি ব্ৰীজত যথেষ্ট সংখ্যক লোক আহি উপস্থিত হৈছে কাৰণ ইয়াৰ পৰাই তেওঁক বাইক ৰেলী কৰি লৈ যোৱা হ'ব আমাৰ কেমেৰা পাৰ্চন অঞ্জনা কুমাৰ সমগ্ৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ লাহে লাহে ইয়াত লোক আহিবলৈ আৰম্ভ কৰিছে জনসুত পাবলৈ আৰম্ভ কৰিছে কাৰণ মৰমৰ ছোৱালীজনীক নিচেই কাষৰ পৰা চাবলৈ সকলো অতি উৎকণ্ঠাৰে ৰৈ আছে মোৰ ওচৰত আছে তাই আহোম ছাত্ৰ সন্থাৰ বিষয়ববীসকল আৰু কিছু মুহূৰ্ত বাকী কেইমুহূৰ্তৰ পিছত ইয়াত আহি উপস্থিত হৈ লাভলীনা কি ক'ব এই মুহূৰ্তত হয় হয় আজি ধনশিৰিবাসীয়ে উৎফুল্লিত হৈ আছে আনন্দিত হৈ আছে কিয়নো এই আমাৰ সৰু পিছপৰা অঞ্চলটিৰ পৰা গৈ আমি বিশ্বত আচলতে অসমীয়া জাতিক অসমীয়া অসমখনক জিলিকাই তুলিছে আমাৰ আমি আজিৰ দিনটোৰ কাৰণে আমাৰ গৌৰৱৰ বিষয় আমি সকলো আজি সকলো দল সংগঠনৰ লগতে ধনশিৰিবাসী আজি উৎফুল্লিত হৈ আছে আমি আশা কৰিছোঁ আমি আদৰিবলৈ আমি ৰখি আছোঁ সকলো আমি ইয়াত আহিছোঁ উপস্থিত হৈছোঁ আমি গম পাইছোঁ ইতিমধ্যে লাভলীনা বৰগোহাঁই আজি বৰ্তমান আহি আছে আমি খুব আনন্দিত হৈ আছোঁ আৰু বাকি সকলো মানে আনন্দিত হৈ আছে সকলো লোক প্ৰান্ত আনন্দিত হৈ আছে আৰক্ষী প্ৰশাসন ইতিমধ্যে হস্তক্ষেপ হৈছে তেওঁলোকো ইয়াত আহি উপস্থিত হৈছে মই আৰক্ষী লোকছ যাব বিচাৰিছো কিছু সময় পিছতে লাভনা আহি পাবহি আপোনালোক কেনেকুৱাকে হস্তক্ষেপ হৈ আছে আমি সকলো ফালৰ পৰা হস্তক্ষেপ হৈ আছো যাতে তেওঁ ভালমতে হেৰি হৈ যাওক আৰু আমাৰ অসমৰ গৌৰৱ যেহেতু আমাৰ পিছপৰা অঞ্চলৰ পৰা আহিলে যেতিয়া গৈছে যেতিয়া বহুত ভাল হেৰি হৈছে আমাৰ এই পিছপৰা অঞ্চলটো আৰু উন্নতি হোক আগলৈকে আৰু ভাল হোক হয় আগলৈকে আৰু ভাল হোক হেদৰে সকলোৱে বিচাৰিছে আৰু মই প্ৰাণ দেখুৱাব বিচাৰিছো এই ধনখিনি উপত্যকা প্ৰায় লাভনা আজি অলিম্পিকত গৈ পদক অৰ্জন কৰি আজি গৌৰৱ লৈ উভতি আহিছে ইতিহাস ৰচি আজি উভতি আহিছে আৰু কিছু মুহূৰ্তৰ পিছতে এইখিনি স্থানত উপস্থিত হ'ব লাভনা আৰু লাভনাক আদৰিবলৈ সকলো লোক অধিক উৎকণ্ঠাৰে ৰৈ আছে প্ৰাঞ্জল হয় দেৱশিষ অধিক উৎকণ্ঠৰে সকলোৱে অপেক্ষা কৰি আছে আৰু আপুনি যেহেতু বিভিন্নজনৰ সৈতে কথা পাতিছে আমি কৈছো এঘণ্টামান সময় লাগিব লাভলিনা সেই স্থানত উপস্থিত হ'বলৈ বহুকেইখন বাইক আছে বাইক লৈ আহিছে যুৱকসকল তাত সেই পৰিৱেশটো এবাৰ দেখুৱাকচোন কিমান সংখ্যক যুৱক আছে কথা পাতিব নালাগে আমি যুৱকসকলৰ সামগ্ৰিক দৃশ্য চাব বিচাৰিছো কিমান সংখ্যক আছে আনুমানিক হয় প্ৰাঞ্জল ইতিমধ্যে বাইক ইয়াৰ পৰা যেহেতু বাইক ৰেলী আৰম্ভ হ'ব মই কেমেৰাৰ পাছত দেখুৱাব কৈছিলোঁ লাহে লাহে বাইকৰ আহিবলৈ আৰম্ভ কৰিছে ইতিমধ্যে বৰপথাৰ পৰা এক বৃহৎ বাইক ৰেলী ইতিমধ্যে এই অঞ্চলটোলৈ ৰাওনা হৈছে যিহেতু কিছু সময়ৰ পিছত আৰু আধা ঘণ্টা সময়ৰ পিছতে এই অঞ্চলত আহি উপস্থিত হ'বহি আৰু অঞ্জনা যদি দেখুৱাব পাৰে ইয়াত লাহে লাহে বাইক লগতে বিভিন্ন সংগঠনৰ বিষয়ববীয়াসকল আহি উপস্থিত হৈছে কেৱল এটাই সকলো কথা আপোনাক চাব বিচাৰিছে চকুৰ কাষৰ পৰা চাব বিচাৰিছে আৰু যিহেতু আজি এটা ঐতিহাসিক মুহূৰ্ত বুলি ক'ব লাগিব যিহেতু আজি যিখন ঘৰৰ পৰা বোকা পানী খচকি এদিন লাভনা ওলাই গৈছিল আৰু আজি সেই ৰাইজ তেওঁক অধিক আগ্ৰহে ৰৈ আছে তেওঁক আদৰিবৰ কাৰণে মই যাব বিচাৰিছোঁ আপোনাৰ ওচৰলৈ কিমান আপোনালোকৰ সংগঠনৰ ল'ৰা ছোৱালী আছে আদৰিবলৈ তেওঁক আমি প্ৰায় আমাৰ ফালৰ পৰা আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ ফালৰ পৰা প্ৰায় আমি ৭০খনমান বাইক আমি সাজু কৰি তুলিছোঁ আৰু আমি আশাবাদী সমগ্ৰ ধনচিৰবাসী ৰাইজ ওলাই আহিছে সকলো দল সংগঠন স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে খুব ভাল লাগিছে আৰু আমি আশা কৰিছোঁ যে এনেকৈ আমাৰ যদি ধনচিৰ মকুমাবাসী ৰাইজ বা অসমবাসী ৰাইজ যদি এনেকৈ মৰম দি থাকে আমাৰ খেলুৱৈসকলক নিশ্চয়কৈ আৰু হাজাৰজনী লাভনা এনেকৈ ওলাই গৈ হাজাৰজনী লাভনা প্ৰান্ত ওলাই আহিব নিশ্চয় সকলোৱে ৰখি আছে লাভনাক আজি ওচৰৰ পৰা চাবলৈ লাভনা কিছু হোৱাৰ পিছতে আহি এই স্থান পাবহি এবাৰ বিশাল বাইক ৰেলী আগবঢ়াই নিয়া হ'ব কি ক'ব এই মুহূৰ্তত হয় নিশ্চিতভাৱে এটা স্বৰ্ণিল মুহূৰ্ত আচলতে গোলাঘাটৰ জীয়ৰী গৈ পেলাই আজি সুদূৰ টকিঅ'ত গৈ পেলাই যেনেধৰণে সুনাম অৰ্জন কৰিলেগে তাৰ বাবে আমি লাভলিনাক আমি আদৰণি জনাইছোঁ আৰু আমি সকলো দল সংগঠন ঐক্যবদ্ধ হৈ তেওঁক অনাগত দিনত তেওঁ যাতে এই ব্ৰঞ্জতে সীমাবদ্ধ নাথাকি তেওঁ যিটো সপোন অনাগত দিনত তেওঁ যিটো সপোন লৈ পেলাই এই খেলখনত অৱতীৰ্ণ হৈছে সেই খেলখনত যাতে তেওঁ সুশৰীৰে যাতে খেলিব পাৰে আৰু তাৰ বাবে যে আমাৰ ৰাইজৰ লগতে আমাৰ চৰকাৰখনে কেন্দ্ৰীয় চৰকাৰে হওক বা ৰাজ্য চৰকাৰে হওক অনাগত দিনত আৰু ইয়াতকৈ বেছি ধৰণৰ মানে সহায় সহযোগিতা আমি কামনা কৰিছোঁ হয় প্ৰাঞ্জল সকলোৱে কৈছে যে লাভনাক ইয়াৰ পৰাই প্ৰস্তুত কৰিব লাগিব ২০২৪ত হ'বলগীয়া পেৰিছ অলিম্পিকলৈ আৰু সকলোৱে এইধৰণে আহি ধনশিৰি নদী পাৰত এই ধনশিৰি দলঙৰ ৰৈ আছেহি আৰু কিছু সময়ৰ পিছতে এই স্থানত আহি লাভনা উপস্থিত হ'ব সকলোৱে ইয়াৰ পৰাই তেওঁক বৰপথাৰলৈ আদৰি লৈ যাব প্ৰাঞ্জল নিশ্চয় ধন্যবাদ জনাইছোঁ দেৱাশিষ গৌতম এয়া আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ আৰু এনেধৰণে সকলো সাজু হৈছে লাভলিনাক আদৰিবৰ বাবে পৰৱৰ্তী সময়তো আমাৰ এই সম্প্ৰচাৰ অব্যাহত ৰাখিম এবাৰ কাছাৰ কংগ্ৰেছৰ সভাত কুৰুক্ষেত্ৰ সুস্মিতা দেৱৰ পদত্যাগৰ পাছত অনুষ্ঠিত জিলা কংগ্ৰেছৰ বৈঠকত লাগিল প্ৰচণ্ড কাজিয়া একাংশই সুস্মিতা দেৱ মুৰ্দাবাদ ধনী দিয়া কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি বিধানসভা নিৰ্বাচনৰ পূৰ্বে সুস্মিতাই নিলম্বন কৰা কাছাৰ জিলা যুৱ কংগ্ৰেছৰ উপসভাপতি আনচাৰ বৰ লস্কৰে দিয়ে সুস্মিতা মুৰ্দাবাদ ধনী জিলা কংগ্ৰেছৰ বৈঠকত উপস্থিত একাংশ উভতি ধৰে সুস্মিতা মুৰ্দাবাদ ধনী দিয়াসকলক ফলত ৰণক্ষেত্ৰত পৰিণত হয় কাছাৰ জিলা কংগ্ৰেছৰ কাৰ্যালয় वार्किंग प्रेसिडेंट आहिजे कमलाकर देव प्रकाश तो अहार पिछतो आम फार्ष्ट कमलाकर दिन जिंदाबाद प्रदेश कॉन्ग्रेस कमिटी जिंदाबाद आम सुस्मिता देव मुर्दाबाद क्या कारण इते आम कॉन्ग्रेस अफिस भर आम बाधा दिले इते सुस्मिता देव मुर्दाबाद कोने गई आसे आम कलो सुस्मिता देव कॉन्ग्रेस त्याग कर गुसि गल आको सुस्मिता देव आम मुर्दाबाद क्यों लै दूम आज साउथ कॉन्ग्रेस अफिस सुस्मिता देव फटो लगे आम फटोन खुलिमो आम खुली दीम इते सुस्मिता दादागिरी नचल और आम इते कमलाकर देव प्रकाश तो आम कासार कॉन्ग्रेस आज केजनमान जेनेरल सेक्रेटरी एडमिन जेनेरल सेक्रेटरी अहा ना आम ये खुदर कारण गई आम अजित सिंह बाधा दी और बाधा दियार पिछत इते अजित सिंह कटा लड़ा मिनी लकडाउनर मजते चराइदेउर खुनारित अब्याहत आछे विशेष रूप आमी आपनालोकक जनाब बिचारिছোঁ मिनी लकडाउनर मजते चराइदेउर खुनारित अब्याहत आछे बाइक चोरीर घटना विगत एटा माहत नगरखनर माछपचियार পৰা ৪খনকৈ बाइक चोरी होৱাৰ পাছত एबार पुनर नगरखনত चोरी হয় ২খনকৈ बाइक সোণাৰী মহাবিদ্যালয়ৰ সন্মুখত ৰখাই থোৱাৰ অৱস্থাতে চুৰি হয় এখন পালছৰ বাইক। আনহাতে সোণাৰী আৰক্ষী থানাৰ সমীপৰ লাহতি পেট্ৰল ডিপোৰ পৰা চুৰি ৰঙা ৰঙৰ আন এখন ডিস্কভাৰ বাইক। বাইক চুৰক বিচাৰি সোণাৰী আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। পুনৰ বহিৰাজ্যত নিৰুদ্দেশ অসমৰ যুৱক কৰ্মসংস্থাপন বিচাৰি হায়দৰাবাদলৈ গৈ নিৰুদ্দেশ গহপুৰৰ সোণালীবৰীৰ এজন যুৱক। গহপুৰৰ সোণালীবৰীৰ নিবাসী তথা ত্ৰিবেণী মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষক নিতুল বৰাই চাকৰি নিয়মীয়াকৰণ নোহোৱাৰ বাবে কৰ্মসংস্থাপন বিচাৰি যোৱা 12 আগষ্টত হায়দৰাবাদলৈ বুলি ৰাওনা হৈছিল। কেইবাজনো বন্ধুৰ সৈতে যোৱা নিতুল বৰাই অন্ধ্ৰপ্ৰদেশৰ বিমাভাৰম ৰেল ষ্টেচনত লগৰীয়াৰ পৰা বিচ্ছিন্ন হয়। হাতত মোবাইল ফোন নিনিয়া নিতুল বৰাই বিমাভাৰম ৰেল ষ্টেচনৰ পৰা স্থানীয় লোকেজনৰ পৰা মোবাইল যোগে শেষবাৰৰ বাবে পৰিয়ালৰ লগত যোগাযোগ কৰিছিল যদিও তাৰ পিছৰে পৰা কোনো সংসূত্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই। পত্নী আৰু দুটি সন্তানৰ পিতৃ নিতুল বৰা এনেদৰে নিৰুদ্দেশ হৈ পৰাত চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোক। নাহৰকটীয়া বিদ্যুৎ সংমণ্ডলৰ কাৰ্যালয়ৰ ঘেৰাও নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ। সঘনাই বিদ্যুতৰ কৰ্তনৰ বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰে আছৰ শতাধিক সদস্যই। বিদ্যুৎ কৰ্তনৰ ফলত অনলাইন ক্লাছ কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকল। ইয়াৰ উপৰিও নিবনুৱা যুৱক যুৱতীসকলে গঢ়ি তোলা উদ্যোগসমূহ যথেষ্ট লোকচানৰ সন্মুখীন হৈছে, যাৰ বাবে 24 ঘণ্টাই বিদ্যুৎ যোগান ধৰাৰ দাবীত বিভিন্ন প্ৰতিবাদী শ্লোগানেৰে উত্তাল কৰি তোলে সমগ্ৰ পৰিৱেশ। ইফালে নাহৰকটীয়া বিদ্যুৎ সংমণ্ডলে নিয়মীয়া বিদ্যুৎ যোগান নধৰিলে তীব্ৰ আন্দোলনৰ হুংকাৰ দিয়ে আছে। আৰু ইয়াৰ লগে লগে সময় হৈছে এই বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।